মাজুলীৰ কেকুৰি পমুৱা গাঁৱত নোমহৰ্ষক হত্যাকাণ্ড। মণি পেগু নামৰ লোকজনে চোকা অস্ত্ৰৰে ঘপিয়ালে একেটা পৰিয়ালৰ তিনি সদস্যক। থিতাতে নিহত হয় পল্লৱী পেগু আৰু তেওঁৰ এক পুত্ৰ। পল্লৱী পেগুৰ আনজন পুত্ৰৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে। অভিযুক্ত মণি পেগুক স্থানীয় ৰাইজে কৰায়ত্ত কৰি উত্তম মাধ্যম সোধাই যদিও হত্যাকাৰীজন মানসিক বিকাৰগ্ৰস্ত আছিল বুলিও জানিবলৈ দিয়ে। তৎক্ষণাত ঘটনাস্থলীত নয়াবজাৰ আৰক্ষী উপস্থিত হৈ অভিযুক্ত মণি পেগুক কৰায়ত্ত কৰি চুচৰাই থানালৈ লৈ যায়। মাজুলীৰ ৰাস মহোৎসৱৰ সময়ত হোৱা এনেধৰণৰ নোমহৰ্ষক হত্যাকাণ্ডৰ ফলত মাজুলীবাসী শংকিত হৈ উঠিছে। মাজুলীৰ পৰা শ্ৰীমন্ত শইকীয়া, ৰিপৰ্ট টাইম নৰ্থ ইষ্ট।